হেই গাইছ, আজি এটা নতুন ভিডিঅ' আপোনালোকক পুৰা মজাকৈ স্বাগতম জনাইছোঁ। আজি যে কৈছিলোঁ মই এটা মজা ভিডিঅ' এটা আহিব, একদম পুৰা ৰেডি বেগ চেক লৈ এতিয়া যাম এটা ঠাইলৈ। আপোনালোকক আগত মই কৈ আছোঁ, এতিয়া মানে মই অকলে যাম, মাহঁত নাযায়, কিবা কাম এটা আছে কাৰণে নাযায় মাহঁত। তো দাদাই মই ওলালোঁ আৰু আগৰ ভিডিঅ'টো চালে যদি এনেকৈ চনা পোৱা লাইক চাইক মাৰি দিয়ক ভিডিঅ'টো। আৰু এতিয়া আমি গৈ আছোঁ পুৰা মজা ঠাইলৈ, আগত কৈ আছোঁ সব কথা মই। এতিয়া পৰা আপোনালোকৰ এতিয়া 4টা বাজিলে, এতিয়া বাছ চাছো অলপমান হেৰি আছে চাগে, পালেই হ'ল আৰু। আৰু এতিয়া বলকচোন এতিয়া যাওঁ, এতিয়া বজাৰো হৈছে আজি দেওবাৰ। তো চলো, আজি বজাৰো হৈ আছে, আজি বিজাৰ বিহু বজাৰ। আজি এইপিনে বজাৰ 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 সবফালে বজাৰ, মানুহ ভিৰ ইমানো নাই আগৰ নিচিনা। আজি বজাৰৰ কাৰণে মানে বিশেষকৈ বিহুৰ কাৰণে মানুহ চানুহ নাই আজি, আগতে যিমান হয়। তো এনেইতো এখন জেগাত পূৰা ভিৰ হয়, আজিতো ভিৰেই নাই। তো সোনকালে যাওক, নহ'লে গাড়ী চাড়ী নাপালে আকৌ ডাঙৰ কথা হ'ব। তো বলক, তো গাছ আজি এটা দেওবাৰ, তাতে আজি বিহু হয়। তো সেইটো কাৰণে গাড়ী চাড়ী আহিলোঁ, সব নগা গাড়ী, তাতে সব ভৰ্তি হৈ আছে। তো গুৱাহাটী গাড়ীও কেবিত ভৰ্তি হৈ আছে, বাছৰ ক্ষতি হয় আজি। তো গাইছ ফাইনেলি বহুত সময় পাছত এখন পাৰকে পালোঁ। পাৰকে মানে গুৱাহাটীৰ পৰা কাজিৰঙালৈ যোৱা গাড়ী এখন আছিলে। তো গাড়ীখন মানে আকৌ উভতি যাবলৈ মানে আমাক পালে, তো এখনে পালোঁ আৰু। তো চলো আমি এতিয়া যাত্ৰা আৰম্ভ কৰোঁ, ভালেই হ'ল এখন পালোঁ। এতিয়া বৰ্তমান পূৰা মানে গাড়ী মানে তাত পোৱাই নাছিলোঁ, আমি আশাই পাতিছিলোঁ যে গাড়ী পাম বুলি। চ' বৰ্তমান পালোঁহি, গাড়ীখন আনিলোঁ, মানে প্ৰাইভেট গাড়ীখন পালোঁ আৰু, মানে ভালেই হ'ল, লাগ চাগ ভাল, মানে গাড়ী এখন ৰাইজ হ'ল, চব ভৰ্তি, মানে আপোনাৰ কেবিনলৈকে ভৰ্তি হৈ থাকে। সেইটো কাৰণে মানে মই ঘৰ যামকৈ আছিলোঁ, সেই সময়তে গাড়ীখন পালোঁ। চ' এতিয়া পালোঁহি, বৰ্তমান ইয়াত বাজিছে আপোনালোকৰ কেইটা বাজিছে, ছটা পোন্ধৰ। চ' এতিয়া আমি যাবলৈ মানে নামিলোঁ আৰু, তাৰ ফাংচন আছে, ফাংচন হৈ আছে এতিয়া। পাছত আপোনালোকক ক'ম সেই তাত কি হ'ব, মই ক'ম বাৰু পাছত। তো চলোঁ, ষ্টেপ দি নামিব লগা হৈছে, মানে ইয়াত অকণ ওখ থাকে যে, সেইটো কাৰণে অকণমান ষ্টেপ দি নামিব লগা হৈছে। নাম ভালকৈ নাম, তো অলপ আগত যাব আছে আৰু এইফালে যায় দগাঁও নামঘৰ, এইফালে যায় আৰু। তো চলো আগত যাওঁ আমি আৰু। ঐ পুৰা মানে চাম, এই বহুত বছৰ মূৰত চাইছোঁ ন মহাজু চাম ন কাইলৈ, বহুত বছৰ মূৰত মহাজু চাম কাইলৈ। এতিয়া যাওঁ বেছি, এতিয়া এই ওপৰত থকাৰ কাৰণে আমি অকণমান তললৈ আহিব লগা হয় আৰু, ভাগ্য ভাল প্ৰাইভেট গাড়ীখন পালোঁ। চ' এতিয়া ব'লক এতিয়া যাওঁ, ঘৰত যাওঁ, ফ্ৰেছ ফ্ৰেছ হওঁগৈ, চ' চাৰিআলি অকণমান ওলাই যাম। দাদাই মই মানে আহি পেলাই পুৰা মজাকৈ চাহ তাহ খাই ল'লোঁ, পুৰা মজাকৈ। পিঠা বহুত দিলে ন, বহুত হেভি হেভি হেভি, মানে পুৰা মানে পেট ভৰি গৈছে। চ' এতিয়া আমি অকণমান হাত চাত ভৰি ধুই পেলাই ফ্ৰেছ হৈ অলপমান ওলাই আহিলোঁ চাৰিআলিলৈ। তো চালক অলপ প্ৰগ্ৰাম চামগৈ আৰু মানে নিলাকা চাৰিব বুজা ন, আৰু কাইলৈ মজো এইটোতে এক্সাইটেড পুৰা। আৰু ব'লক আমি এতিয়া চাৰিআলিলৈ যাওঁ, ৰাস্তাত পুৰা মেইন ৰাস্তা হ'ব সেইটো, মেইন মানে ওপৰেদি যায় মানে ইপিনেও গাড়ী চাড়ী অহা যোৱা কৰে ন। তো মই বোলে ব্লগ বনাই আছোঁ, গাড়ীয়ে খুন্দা মাৰি থৈ গ'ল পুৰলোকে ক'ৰবাত, মানে সেয়াই আৰু, এনেকুৱা হ'বলৈ মন নাই, বহুত আশা আছে আমাৰ, গম পাই 1K কৰিবলৈ আছে পাছতে, পাছত মাৰোঁ বেলেগ কথা। চাৰিআলি আছে আমাৰ দাদাহঁতৰ দোকান, ডেকা ষ্ট'ৰ, তো এইফালে দাদাও বহি আছে, মানে আমাৰ দাদা আৰু দুজন দাদা বহি আছে দোকানৰ ভিতৰত। তো চাৰিআলি থৈ এইটোৱে, এইপিনে মাংস দোকান, এইফালে তেল আহি যায় ৰাস্তাটোদি, এইফালে আমি আহিছিলোঁ। তো সেইখনেই দোকান আমাৰ, তো ডেকা ষ্ট'ৰ, ইয়েচ, দোকান বন্ধ কৰিব এতিয়া। আৰু মানে এতিয়া এটা নীলাকাছো আহিব, এটা ফাংচন, এটা আজি বিহু, তাতে মানে তাতে দেওবাৰ, মানে আজি মাংস ইমান নাই,
তো সেইটো কাৰণে দোকানখন মতে বন্ধ কৰিলে হ'ল। এতিয়া ঘৰত গৈ আছোঁ, ঘৰ ভাত চাত খাই আৰু পুৰা ফান চামগৈ চাগে, মানে গাটো ভাল নহয় তো দোকানে ফান চান চামগৈ। তো ব্লগ ঘৰত যাওঁ এতিয়া, কৈ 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 কাইলৈ ভোজটো ভালকৈ চাব পাৰিলে হ'ল আৰু, সেইটোৱে আশা লৈ আছোঁ। তো চলো এতিয়া মানে পুৰা ভাত চাত খাই আহিলোঁ, পটককৈ ভাত খালোঁ। চ' এতিয়া আমি মানে বিশ্বনাথ পৰোঁতে গমে নাপাব টাইম কিমান হ'ল। তো বাহঁত মানে আগতে গ'ল, তাৰপিছত কি হ'ল, তাৰপিছত বিশ্বনাথ পৰি দিলোঁ, তো ভাগো লাগিলে অলপমান। তো খুজোতে কি হ'ল, নীলাকাশ উঠিলে বোলে। তো এতিয়া আমি পুৰা ঠাণ্ডা, পুৰা ঠাণ্ডা, ইয়াত পুৰা জেকেট টেকেট লগাই এই পুৰা পিনে পিনে মাফলাৰ চাফলাৰ লগাই আছে পুৰা। যাওঁ চাওঁগৈ এতিয়া। তো চাই কওক পুৰা হাৱা ওলাই আছে, ঠাণ্ডা ঠাণ্ডা, তাতকৈ ঠাণ্ডা বেছি আৰু, বহুত ঠাণ্ডা, ঠাণ্ডা ইয়াত বেছি আছে, কিন্তু মুকলি ন পথাৰ, হা পথাৰ যে মুকলি ইয়াত চব, সেয়ে ঠাণ্ডা। তো চাওঁগৈ ব'লক ফাংচন অলপমান, দুটা তিনিটামান গাঁও শুনো, ঘৰ আহি শুহি, কাৰণ কাইলৈহে মেইন, জানো কাইলৈহে মেইন, কাইলৈ মেইন, কাইলৈ মেইন। তো এতিয়া যো চাওঁগৈ ফাংচনটো, তো চলো স্পেচত উঠিব লাগিব। নাইট ভিউ, এই তাত যাব লাগিব ফাংচন, হৈ তাত, তো চলো গাইজ। পুৰা এতিয়া গাড়ীয়ে গাড়ী এইফালৰ পৰা আগৰলৈকে পুৰা গাড়ী, বৰ্তমান তো অলপ খোজকাঢ়িব লাগিব আগত, এইপিনে গাড়ী গাড়ী, ইয়াৰ পৰা গাড়ী লাইন লাগিছে, এতিয়াৰপৰাতো অলপমান 500 মিটাৰমান আছে এইটো যাবলৈ। তো মানুহ চানুহ গৈ আছে এতিয়া, তো চলো যাব লাগে। ষ্টেজ পুৰা মিউজিয়ামৰ নিচিনা হৈছে, দেখোন এইটো চাওক, পুৰা মিউজিয়াম টাইপৰ, পুৰা 4,000 মানুহৰ কাৰণে ইমান ডাঙৰটো ঠিকেই আছে ন, 4,000 মানুহ ধেমালি নেকি, এইটো ষ্টেজ দেখিছে আপোনালোকে কিমান ডাঙৰ হ'ব পাৰে। গাইজ তো চলো ভিতৰলৈ যাব পাৰিম নাই, চিটে নাপাম চাগে এতিয়া, তো গোপা চাম আৰু, তো চলো। তো গাইজ আমি ফাইনেলি পাই গ'লোহি ঐতিহ্যমণ্ডিত আঁহতগুৰি আঞ্চলিক ভোগালী উৎসৱ, তো চলো চাম। ষ্টেজ দেখো ভাই চাম, ইয়াত দোকান আছে, ইফালে দোকান চোকান নেকি নহয়, এয়া আধা আধি মেলা টাইপৰে। অধিবেশন চলাইছে, অধিবেশন টাইপ লাগিছে পুৰা, এয়া দিছে নে ষ্টেজটো, ও ভাই চাম, এই যে অধিবেশনৰ নিচিনা লাগিছে, মানুহ কিমান ভাই চাম, ইয়াৰ পৰা পোৱাটো আছে গান গাই যেন পাম ইয়াৰ পৰা, ও ভাই ভাই চাপ, কেমেৰা 15x জুম কৰিব লগা হৈছে, তেতিয়াহে দেখিছোগৈ ভাই, এতিয়া আকৌ জুম কৰিছোঁ, ঐতিহ্যমণ্ডিত আঁহতগুৰি কি আঞ্চলিক ভোগালী মহোৎসৱ, মানে দেখিয়ে কেমেৰা ধুলধুলীয়া হৈ যায়, মানুহ চাওক না। বহুত সময় অপেক্ষাৰ পাছত এতিয়া নীল আকাশ আহি গ'ল ষ্টেজলৈ, এতিয়া পুৰা গান শুনো।
গাইজ মানে এতিয়া ফাংচন চলি আছে, ফাংচন চলি আছে, চলি আছে পুৰা, কিন্তু ভাগৰ লাগিছে কাৰণ গাড়ী চাইড আহিছোঁ, চ' বাহঁতো আহিলে। এই ইয়াত ডেৰটালৈকে হয়, বেছি দেৰি নহয় বাৰু, ডেৰটালৈকে হয়, তো এতিয়া শ্ব' শেষেই হ'ব এতিয়া। তো আমিও গুচি আহিলোঁ, ভাগৰ জগৰ লাগিছে অলপমান, মানে গাটো ভাল লাগি থকা নাই, সেইটো কাৰণে ঘৰত গৈ এতিয়া ভালকৈ ভাত বৰ দিওঁ, শুংগৈ আৰু, কাৰণ কাইলৈ ৰাতিপুৱা মহ যুঁজ আছে, মেইন বস্তু মহৰ যুঁজ কাৰণ গাটো মেইন বস্তু মহৰ যুঁজ। শুনামতে ৰাতিপুৱা 10টামানৰ পৰা হয় বোলে, আপোনাৰ দিনটো কষ্ট হৈছে ন, দিনটো কষ্ট হৈছে। এতিয়া মানে আমি ডাইৰেক্ট চাৰিআলি গ'লোঁ, চাৰিআলি ভাত খাই 10 মিনিটমান ৰেষ্ট লৈ আকৌ আহিলোঁ ফাংচন চাবলৈ। এই মানে মাঘ বিহু এতিয়া ফূৰ্তি, তেতিয়া অলপমান দেখাম আৰু কেনেকুৱা কি হয় দেখালোঁ আপোনালোকক। ত' ভাগৰ লাগিছে এতিয়া, কাইলৈহে মেইন, কাইলৈহে মেইন, এতিয়া কাইলৈ পূৰা মানে মহৰ যুঁজ পৰা কথা মানে সুধি আহিলোঁ। চ' ৰাতিপুৱা 10টামানৰ পৰা ষ্টাৰ্ট হয় আৰু ধৰক সন্ধিয়া 4টালৈকে, চ' আমি 12টামানত আহিম, তেতিয়া মজাকৈ শ্ব' দেখাম আপোনালোকক। চ' এতিয়া ভাগৰ লাগিছে, চ' এতিয়া ঘৰত গৈ পূৰা শুমগীয়া হয় এতিয়া। ত' ঘৰ পালোহি, এতিয়া লাইট চাইট লগাই দিছে, পালোহি এতিয়া। চ' এতিয়া ঘৰত গৈ এতিয়া হাত ভৰি ধুই এতিয়া পূৰা শুমগীয়াহে। চ' গাইজ তেতিয়াহ'লে মই আপোনালোকক ৰাতিপুৱা লগ পাম, এতিয়া শুমগীয়া, বহুত ভাগৰ লাগিছে। চ' যাওঁ দিয়ক, গুড নাইট, দি নেক্সট ডে, গুড মৰ্ণিং গাইজ। এতিয়া বাজিছে আপোনালোকৰ ৰাতিপুৱা 11টা বাজিছে, 11টা বজাত আফটাৰনুন, গুড মৰ্ণিং। ফালে মই মানে কালি ভাগৰ লাগিল কাৰণে পটকৈ শুয়ো দিলোঁ আৰু ইয়াত, আৰু এতিয়া মহ যুঁজৰ টাইম, মানে আমি দুটা এটামান যাম, আমাৰজন দাদাজন আহি আছে, সেই দাদাজনৰ লগত যাম, মজাকৈ একদম কি ক'ম আৰু, যাম গৈ এতিয়া চামগৈ, মানে লগ এটা হ'লে ভাল লাগে ন। আৰু দাদাজন 12টা পাবহি, তো এটামানত পোৱাৰ পিছত আমি একেলগে যাম চামগৈ মহ যুঁজ, কাৰণ এতিয়া অপেনিংহে হ'ব, অপেনিঙত মানে হেৰি নাই, মহ যুঁজটোহে আপোনালোকক মেইন, তো মহ যুঁজটো দেখামগৈ। ত' সেই তো চাই থকা ভিডিঅ'টো মই এতিয়া পূৰা বাছাছ কৰোঁগৈ, বাছ কৰাই নাই এতিয়া, বিচনাৰ পৰা এতিয়া ভিডিঅ' বনাইছোঁ, আৰু এতিয়া দিয়ক মই চাহ তাহ খাওঁগৈ, তাৰপিছত লগ পাইছোঁ কাছ ধুই মহ যুঁজৰ সময়ত, দিয়ক। সেই গাইছ এতিয়া মানে পূৰা মই পূৰা আহি গৈছোঁ, মানে পূৰা পূৰা কাপোৰ চাপোৰ পিন্ধি গা চা ধুই মানে পূৰা আহি গৈছোঁ, পূৰা মহ যুঁজ চাবলৈ, এতিয়া কি হৈছে চাওঁগৈ। আগত মই গৈ আছোঁ দাদা, তিনিটা দাদা মানে গৈ আছোঁ, গৈ আছোঁ আৰু, এতিয়া কি হৈছে নাজানো, এতিয়া মানে পূৰা লগা লগে পূৰা মানুহ গৈ আছে চাবলৈ, এতিয়া মানে পূৰা যু, চ' এতিয়া চাওঁগৈ আগত কি হয়, ত' ৰাস্তা পাব লাগিব এতিয়া, পূৰা এতিয়া অকণ উঠি পেলাই যাব লাগিব, ত' যাওঁচোন বাৰু এতিয়া ফিল্ডত কি হৈছে চাওঁগৈ। পূৰা ফুল এনে উঠি গৈছোঁ, গাড়ী চাই আহি আছে আৰু, এই ঘটেলা আহি আছে গাছ মানে, এতিয়া পূৰা আমি আহিছোঁ, দাদা ভাল আছে, ভালে আছোঁ, আমি পূৰা আহিছোঁ, দাদা আহিছে, দাদা আহিছে, ইফালে আছে, আমি গৈ আছোঁ বৰ্তমান, এতিয়া মহটো যাম বহলে চাগে, গাড়ী চাই পূৰা ৰৈ আছে, তো বলকচোন এতিয়া যা চাওঁগৈ, এতিয়া কি হৈ আছে, এই গাড়ী চাই পূৰা ভিৰ হৈ আছো, ৰবচোন চাওঁগৈ আগত গৈ পেলাই। ফাংচন প্লিজ আজি শেষেই হৈ গ'ল, তাত কিবা আহিব বুলি ভাবিছিলোঁ, নহ'ল নাজানো আৰু, আজি কিবা আহা কথা আছিলে নেকি,
নাই বাৰু। ঐ তাত হৈছে নেকি ন মহযুঁজ? ঐ তাত হৈ আছে। ঐ আগত গাইজ, ঐ আগত হৈ আছে, মানুহে মানুহ গাড়ীয়ে গাড়ী, আগত যাওঁচোন বাৰু কি হৈ আছে চাওঁগে। মহ এটা দেখিলোঁ, এটা প্ৰকাণ্ড মহ, এয়া দেখিব পাইছে পুৰা প্ৰকাণ্ড মহ এটা। এইটো ওচৰত নাযাওঁ বাৰু, বাৰু ধোৱাই দিলে নাও কথা হ'ব, ইয়াৰ পৰাই চাওক বাৰু। এই যে অথনি অলপ আগত দেখাইছিলোঁ ভিডিঅ'ত ক্লিপটোত, সেইটোৱে মহ আছিলে হ'বলা। এয়া চবফালে মহ মহ, সেইফালেও মহ। এই মহটোচোন মোতকৈ ওখ, এই মহটো সেইটোচোন মোতকৈ ওখ মহ ভাই, কি ডাঙৰ মাই গড। এইটো যদি এবাৰ লাগি গ'ল চাবা আৰু, আইছ কেনেকৈ কণ্ট্ৰল কৰা নাজানো আৰু। এফালে এফালেও মহেই মহ, এফালেও মহ পূৰা এইপিনে, মানে হেৰি ক'ত হৈছে আৰু এতিয়া পূৰা যুঁজাব ন এতিয়া, সেইটো কাৰণে অলপমান হেৰি কৰি আছে, ৰৈ আছে আৰু মানুহ। চ' আৰম্ভ অলপ হ'ব, মানে আৰম্ভ হোৱা নাই এতিয়া, আৰম্ভ হ'ব আৰু, মানে মহবোৰ আনিছে আৰু এতিয়া যুঁজাবলৈ। তো আগত চাওঁচোন পূৰা, এই আগত কিবা হৈ আছে, তো আগত যাওঁ। মহ কেনেকুৱা পাইছ? এই আজি মজা লাগিব, ফাইট চাই তো আগলৈ যাওঁ এতিয়া। পূৰা মানুহ একদম পাৰি ফাইটলৈ, মানে ফাইট হ'ব এতিয়া, মানে যুঁজাব এতিয়া, ইমান ওখ ওখ মহবিলাক চাওঁ এতিয়া, পূৰা যুঁজা খাই দহে যুঁজাওঁ খালি, ইয়াতে যুঁজাব মানুহ। এয়া মানুহ ৰাউণ্ড হৈ আছে দেখিছে সেইবোৰ, এতিয়া তাত পূৰা যুঁজাব। এতিয়া মহ কোনফালে দৌৰে ঠিক নাই, সেইকাৰণে পূৰা হেৰি কৰি দিছে ছেফটিৰ কাৰণে। তো চাওক এইবোৰ মানুহ দেখিছেনে, মানুহ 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 ভাই, ৰৈ আছে ইয়াত যুঁজাব এতিয়া। সেইবোৰ আনিছে, আপোনাক মই জুমকৈ দেখাইছোঁ ৰ'ব, সেয়া চাক মানুহ আই, মানুহ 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 ভাই চাপ, মেলাই হৈছে গোটেই। লগে লগে পাই, লগে লগে দিছে, অ দিছে। তো গাইজ থাকিব লাগে ওচৰত ন, যেনেকৈ মানে পলাই, যেতিয়া যেনেকৈ পলাই মানে আপোনাৰ এনেকুৱা লাগে মুখে খেদি আহিছে, তো এটাতো ধৰিবই পোৱা নাযায়লৈকে। চাই লওঁ কি হয় আৰু, আৰু ফাইট মানে ভাল লাগে চাই দেই মানে জুচটো। তো আৰু কিমান জুচ আমাৰ দেখাই দিছোঁ, অকণমান চাগে পিক্সাৰ কোৱালিটি ফাটি গৈছে, মানে জুম কৰিব লাগে, বহুত দূৰত থাকোঁ ন, মানুহ মানে ফটাব নিদিয়ে, সেইটো কাৰণে চাওক আৰু। আৰু আছে, আৰু বহুত আছে, মই তো আনিছে আৰু এটা হ'বলৈ, বোলো চাওঁগৈ। আকৌ ৰৈ গ'ল নেকি? কাজিয়া লাগি গ'ল এইফালে আহিছে নেকি? নাই দে এইফালে, অৰে দৌৰ, অহ অ পিছফালৰ পৰা দিছে তাক, দৌৰি দিবা দৌৰি দিবা দৌৰি দিবা, পিছফালে টাঙোন দিলেহে ৰ'ব, পিছৰ পৰা অ ভাই দৌৰিছে।
পটকে আহি লাগিছে নিজে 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 আহি গৈছে লাগিল লুচি খুলিও দিলে লগতে জিকিমে চাই থাক এইবাৰ আহি গ'লে মুখখন আহি গ'ল মুখখন আহি গ'ল আজি সেই দূৰ দিয়া নাই নহয় পালেহে লাগিব এইবাৰ এই দিছে সি ঢিলা দিয়া ঢিলা দিয়া হয় তাৰমানে হ'লেও নোৱাৰে দৈল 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 গম পালে এইটো মোৰ মূৰটো জিকিলে তো গাইজ কেনেকুৱা লাগিছে বহুত ভাল লাগিল 10 মিনিট ধৰা নাই নেকি 10 মিনিট লাগিছে আৰু সেয়া এইটো ন 10 মিনিট আপোনালোকে এটা ভিডিঅ'ত দেখিছে কিন্তু মানে মানে ভিডিঅ' দেখা আৰু চকু হেৰি দেখা পাৰ্থক্য আছে তাতে এতিয়া কেতিয়াকে 2 বজালৈ গমেই নাপালোঁ তো এতিয়া মানে ঘৰত যাওঁ ঘৰত গৈ পেলাই ভাত চাত খাম আৰু ভাত চাত খাই পেলাই মানে এতিয়া আকৌ আহিম আমাৰ ৰেচেছ লৈ তো আমি 12:00 আহিছোঁ এতিয়ালৈকে চাই আছোঁ মানে গমেই নাপালোঁ সময় কেতিয়া গ'ল কি গ'ল আৰু ভাল লাগে চাই দেই আৰু ভাত চাত খাওঁগৈ তাৰপিছত ক'ৰবাত চামহি তো গাইজ এয়া হৈছে মানে আমাৰ ঘৰৰ পৰা অতি ওচৰ মানে বেছি দূৰ নহয় ইয়াৰ পৰা 3 কিলোমিটাৰমান দূৰত মানে এখন পথাৰ আছে য'ত পথাৰখনত মানে প্ৰতি বছৰে ধুনীয়া ধুনীয়া মানে বহুত ধুনীয়া ধুনীয়া ভেলাঘৰ সজায় তো এইখনত তাত মানে মই যোৱা নাছিলোঁ সেইটো কাৰণে দাদাই ভিডিঅ' কৰিছে মোৰ ঘৰত কাম এটা আছিল কাৰণে মই নগ'লোঁ আৰু ইফালে হাতীকেইটা মাজতে নাৰিকল গছ মানে তাতে কলগছ ফুটি থকা এটা দৃশ্য দেখাইছে পিনে ভিতৰতো নগ'লোগৈ আৰু মানুহ আছে বহুত ওচৰত এইপিনে উহ ভাই একদম ৰিয়েলিষ্টিক লাগে দেখিবলৈ নাইচ এইপিনে পৰা গান লগাই পেলাই ইয়াত পূৰা আৰ্ট কৰি আছে এইপিনে ৱাটাৰ কালাৰ উহ ভাই এইফালে পৰা স্কেটছ কৰি আছে তো কিবা ষ্টাৰ্ট কৰিছে সেইফালে আৰু এইফালে পৰা ৱাটাৰ কালাৰ মাৰি হৈয়ে গৈছে ইমানতে আৰু তাৰপিছত ইমান ধুনীয়া লাগিছে ছবিটো ভাই ৱাটাৰ কালাৰ নাখায় মই নাজানো দেই মই মজা লাগিছে দেই নাইচ Much later. Hey guys, মানে যাম বুলি কৈছিলোঁ যোৱা নহ'ল মানে ভাত চাত খাই দিলোঁ পূৰা ভাগ ভাগ লাগে তো শুই দিলোঁ আৰু মানে শুই শোৱা নাই মানে বিচনাত পৰি দিলোঁ ভাগ ভাগ লাগে জানি ভাত চাত খাই পিছত অলপমান এলাহ ভাৱটো আহে যোনটো কাৰণে চব ক'লে নাচাওঁ আৰু দেই মই ভিডিঅ' বহুতখিনি কৰিলোঁ দেখা পাইছে চাগে চব সেয়ে ঠিক ঠিকে চালোঁ অলপমান গৈ
তো আপনার সেইটাকে দেখাম বলে কৈছিল আৰু জানি গোটেই অসমৰ আহত গৈ মানে বিখ্যাত খেল মহযুঁজ বুলি ক'লে কিমান যে জানে মানে অসমৰ বিখ্যাত অসমৰ মানে বিখ্যাত মানে মহযুঁজ ক'ত হয় আহত গৈ মানে আমাৰ ঘৰ মানে ঘৰৰ ফ'ৰ লাইনটো এই ফ'ৰ লাইনটো এইটো পাৰে মানে ফ'ৰ লাইন নোহোৱা হ'লেতো পূৰা ঘৰ সন্মুখতে গোটেই অসমৰ মানে বিখ্যাত খেল এটা সৰহ সন্মুখতে হয় কোনে কিবা লাগে আৰু নেক্সট ভিডিঅ'টো সোনকালে আহি আছে নেক্সট ভিডিঅ' পাঠানখন আহি যাব সেই পাঠানখনো চালে যদি চোৱাটো হয় তো চোৱাটো ভিডিঅ' এটা বনাম আৰু আৰু এটা ঠাইত আমি যোৱা কথা আছে যদি যোৱাটো হয় মানে কাম যদি হয় তেতিয়া ভিডিঅ' এটা বনাম মানে ভিডিঅ' বনাই যাওঁ আৰু নেক্সট ভিডিঅ' সোনকালে আহিব সেইটোৱে যেতিয়া মই যাম বুলি কৈছোঁৱেই তেতিয়ালৈকে আহিব আৰু সোনকালে পূৰা 200 ছাবস্ক্রাইব কৰি দিয়ক মানে 190 ইমান হ'ল নেকি এতিয়ালৈকে জানো মানে সোনকালে কলে কৈ দিয়ক মানে বেছি নাই আৰু সোনকালে কৈ দিয়ক আৰু ভাল লাগিব তেতিয়া আৰু পূৰা লাইক চাইক মাৰি দিব ভিডিঅ' চাই কেনেকৈ পালে ভিডিঅ' যদি ভাল পালে পূৰা এটা লাইক কৰি দিব শ্বেয়াৰ কৰি দিব বন্ধুসকলৰ লগত আৰু ছাবস্ক্ৰাইব কৰি দিব লগত থকা বেল আইকনটো দবাই দিব যেতিয়া মই নতুন নতুন ভিডিঅ' দিওঁ নটিফিকেশ্যন পাই যাব সময়টো কেতিয়াবাতো ভিডিঅ' দিম নটিফিকেশ্যন পাই যাব চাব মনলৈকে আৰু তো নেক্সট ভিডিঅ'টো সোনকালে আহিছে তেতিয়াকে বাই চিয়া।